হেল্ল' এভৰি ওৱান কি খবৰ সকলোৰে আশা কৰিছোঁ সকলো নিশ্চয় ভালে আছে ময়ো বৰ্তমান ভালে আছোঁ পুনৰ নতুন এটি ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ ভিডিঅ'টো একচুৱেলি ৰিপাব্লিক ডে' দিনাখনেৰে আছিলে ৰিপাব্লিক ডে' দিনাখনেই এই বা ভাগৰ হ'বলগীয়া মানুহজনৰ বাৰ্থডে' আছিলে আৰু আমি এটা সুবিধা পাবহে লাগে নহয় জানো পাৰ্টি কৰিবৰ কাৰণে সেইকাৰণে পাৰ্টি লাগে পাৰ্টি লাগে বুলি বাঘ জোৰ কৰাত বায়ে ক'লে ঠিক আছে পাৰ্টি দিম কিন্তু নিজে কৰি মেলি খাব লাগিব যিহেতু গণতন্ত্ৰ দিৱস বুলিও পাৰ্টি এটা কৰিবই লাগে লাগিছিলে কথা মতেই কাম বায়ে সন্ধিয়া ফোন কৰাৰ লগে লগে গৈ পাই গলোঁগৈ বাহঁতৰ ঘৰত আৰু বায়ে ধুনীয়াকৈ চাহ দিলে আৰু চাহ খাই খাই আমি আলোচনা কৰিলোঁ যে পাৰ্টিটো কেনেধৰণে কৰা হ'ব মানে কি কি বনোৱা হ'ব আৰু এইফালে বৌ দেখিছে আৰু এইয়া বায়ে আমাক তিনিজনীকেতো প্ৰায় দেখিয়ে থাকে কথা এটা আছে নহয় তিনিজন য'ত নিৰঞ্জন তত বুলি আমি তিনিজনী য'ত নিৰঞ্জনী তত দেই আৰু এইফালে আদা নহৰু জলকীয়া বায়ে আগতীয়াকৈ গুচাই ৰাখিছে মই আহি অকণমান ধুলোঁ আৰু এইখিনি পিঁয়াজখিনি বৌৱে কাটিলে আৰু মই এতিয়া বিলাহীখিনি মাংসত দিবৰ কাৰণে কাটি আছোঁ আৰু কি কি যোগাৰ কৰিছোঁ আপোনালোকক দেখুৱাই যাম লাহে লাহে বায়ে হেনো মাছেৰে আজি চালাদ টাইপৰ কিবা এটা ধুনীয়াকৈ বনাব এক্সট্ৰাকৈ খাবৰ কাৰণে তাৰ বাবে বৈয়ে এইফালে মাছ ফ্ৰাই কৰি আছে মাছখিনি একেবাৰে কৰকৰীয়াকৈ ফ্ৰাই কৰি তাতে ধনিয়া পিঁয়াজ দি একদম ধুনীয়াকৈ বনাম বুলি কৈছে আপোনালোকে নাভাবিব আকৌ বেলেগ কিবা লগত খাবৰ কাৰণে বনাই আছে বুলি এয়া দেখিছে কিমান ধুনীয়াকৈ বনাই দিলে আৰু ইয়াত মাছ কেইপিচ মানে মৰমৰীয়াকে ফ্ৰাই কৰি ভাঙি তাতে পিয়াঁজ আৰু ধনিয়া পাত কাটি দিছে আৰু এইখিনি হৈছে মোৰ হাজবেণ্ডে বনোৱা গাহৰি মাংস এ বইল কৰি ধুনীয়াকৈ ফ্ৰাই কৰি দিছে ডাঙৰ ডাঙৰকৈ পিয়াঁজ দি আৰু ইয়াতে মই ধনিয়া পাত দি আৰু কেঁচা জলকীয়া অলপমান কাটি দিছোঁ একদম খাবলৈ যে কিমান ভাল হৈছিলে আৰু এইফালে বেছি বেছি বৈ জুই জ্বলাই আছে ছাগলী মাংস বনাই আছে আৰু ইয়াৰ দেখিছে এতিয়া মানে আমাৰ এক্সট্ৰাকৈ খাবৰ কাৰণে ৰেডি হৈ গ'ল আৰু এতিয়া খোৱাৰহে কথা বাতিবোৰ লাহে লাহে ৰেডি হৈ থাকিব এইফালে আকৌ তিনিটা গিলাচ দেখি নাভাবিব দেই আমি বেলেগ কিবা খাবলৈ লৈছোঁ বুলি এইটো দেখিছে ক'ল্ড ড্ৰিংকছ মানে ককা ক'লা খাবলৈ লৈছোঁ ককাক ক'লাৰ লগত খাবলৈহে আমি এয়া মাছৰ মানে চালাডটো ৰেডি কৰিছিলোঁ আৰু এইফালে গাহৰি মাংসও ৰেডি কৰিছিলো এতিয়া খাবলৈ লৈছো এইফালে বৌ খাবলৈ লৈছো আৰু আমি লেকচাৰ মাৰি মাৰি খাবলৈ লাগি গলো মাছৰ যিটো চালাদ বায়ে বনাইছিলে খাবলৈ বিৰাতেই টেষ্টি হৈছিলে মই আগতে কেতিয়াও এনেকৈ মাছৰ চালাদ খাই পোৱা নাছিলো প্ৰথমবাৰৰ কাৰণে খাইছোঁ আৰু খাই বিৰাটেই ভাল লাগিলে মাংসখিনিও ইমান বেয়া হোৱা নাছিলে ভালেই হৈছিলে খাবলৈ এয়া আকৌ ভাতৰ লগত খাবৰ কাৰণে চালাদ এখন বনোৱা হৈছে যিহেতু এতিয়া ঠাণ্ডা দিন চালাড এখন নাখালে যেনো হ'ব আপোনালোকে চালাদ খাই কেনেকুৱা পায় বাৰু মই কিন্তু বহুত ভাল পাওঁ আৰু এইফালে যে দীঘল দীঘলকৈ কাটি থোৱা দেখিছে ৰঙালাও কিপিচ এই কিপিচ আকৌ বেচনত এনেকৈ লেটিয়াই পেলাই ফ্ৰাই কৰি পকৰী টাইপত খোৱা হ'ব ফাইনেলি খাবৰ কাৰণে ৰেডি হৈ গ'ল আৰু এইফালে বৈ ধুনীয়াকৈ দি আছে এইফালে চালাড আৰু ৰঙালাও ফ্ৰাই আৰু কি কি আছে মই আপোনালোকক দেখুৱাই দিছোঁ এবাৰ এইখিনি হৈছে দেই এইখিনি মই বনাইছিলোঁ কিন্তু দেই এইখিনি হৈছে তিল আৰু গাহৰি মাংস কেনেকুৱা হৈছে জনাব দেই দেখিবলৈ আৰু খাবলৈতো টেষ্টিয়ে হৈছিলে আৰু এইফালে আছে ধনিয়া পাত আৰু অকণমান টেঙা দি পেলাই চাটি এটা আৰু এইফালে ছাগলী মাংস এইখিনি বৈয়ে বনাইছিলে যে ছাগলী মাংস ৰেডি হৈ গ'ল আৰু এতিয়া আমাৰ খোৱাৰহে কথা আৰু দেই এতিয়া আমি ভাতৰ থালি লৈ ল'লোঁ আৰু যদি ভিডিঅ'টো মোৰ চাই ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব দেই বা বাই